শিলচর মঠাউরি কটা ঘটনার তদন্ত অব্যাহত। মঠাউরি কটা ঘটনাক সাম্প্রদায়িক রূপ দিয়ার এটা অপচেষ্টা চলি আছে আর তেওঁলোকর বিরুদ্ধে ব্যবস্থা লওয়ার হুঙ্কার কাছাৰৰ আৰক্ষী অধীক্ষক রামনদীপ কৌৰৰ। এই ঘটনার লগত কোনো সাম্প্রদায়িক সম্পর্ক নাই, কিছুমানে সামাজিক মাধ্যমত এই ঘটনাক সাম্প্রদায়িক রূপ দিয়ার চেষ্টা চলাই আছে। মঠাউরি কটার লগতে যিসকল জড়িত আছে তার মাজত চারিজনক ইতিমধ্যে গ্রেপ্তার করা হয়েছে। আর তেওঁলোক হৈছে সেই অঞ্চলরে লোক। এই ঘটনাক লৈ কাছাৰ আৰক্ষী আৰু CID-এ তদন্ত কৰি আছে। ঘটনাৰ সৈতে কোনো জেহাদীৰ সম্পৰ্ক নাই বুলি মন্তব্য কৰে আৰক্ষী বিষয়াজনে। पानी हुआ है कि बराक नदी का पानी कम नहीं हुआ, जिसके कारण सिलचर शहर से पानी निकलने में भी 15 दिन लग गए। बट फिर भी जिन्होंने गवर्नमेंट प्रॉपर्टी का डिस्ट्रक्शन किया है उनके ऊपर उसी हिसाब से कार्रवाई होगी। फ्लड सिलचर टाउन में आया है किस कारण से, या फ्लड का पानी सिलचर टाउन में गया है किस कारण से, दीज आर वेरियस नेचुरल एंड अननेचुरल रीजंस, जिनके ऊपर जिन कारणों पर गवर्नमेंट की तरफ से एक्शन होगा उनके ऊपर प्रॉपर कार्रवाई की जाएगी। बट जिन कारणों के ऊपर गवर्नमेंट का कोई नहीं है, विच इज़ लाइक एन एक्ट ऑफ गॉड, तो लेट अस नॉट एक्सट्रापोलेट द थिंग्स, लेट अस नॉट कैरी द थिंग्स वेयर दे आर नॉट इंटेंडेड टू, एंड लेट अस नॉट डिस्टर्ब द पीस ऑफ द सोसाइटी। दिस इज माई ऑल्सो द अपील टू द सिटीजन्स ऑफ सिलचर, जो सिलचर के निवासी हैं, जो कि इतने सालों से सिलचर में रह रहे हैं, जिन्होंने अपने जीवन काल में इस तरह का कभी बाढ़ नहीं देखा है, उनको खुद भी पता है कि इतनी बारिश शायद सिलचर में पहले कभी नहीं भी हुई थी। अगर पानी सिलचर शहर में एंटर भी किया है तो सिलचर शहर से पानी को निकलने में भी बहुत दिन लगे हैं। उसका कारण है कि बराक नदी का लेवल कम नहीं हो रहा था इतने दिनों तक। सो ऑलरेडी एक विपदा हमारे ऊपर आन पड़ी है। ऑलरेडी इतने दिन तक शहर फ्लड्स में जूझा है, लोगों का बहुत नुकसान हुआ है पहले ही, तो इसको और ना बढ़ाया जाए और शांति को बनाए रखा जाए। दिस इज़ माई अपील टू द सिलचर सिटीजन्स ऑल्सो। जिन जिन सोशल मीडियाज की जो हमारे नोटिस में आए हैं उनके ऊपर भी जो डिजिटल हमारा साइबर सेल ने जिस तरह से उसको लेकर आया टू आर नोटिस, वील वर्क ऑन दैट एज वेल। उस पर भी प्रॉपर एक्शन होगा। जिन जिन के सोशल मीडिया हैंडल से इस तरह की खबरें प्लेटफॉर्म में फैली हैं उनके ऊपर भी प्रॉपर। एक आवेगिक दृश्य, অভিভাৱকবিহীন চাৰি কণমানিৰ বিচ্ছেদৰ এই ক্ষন্ত দৃশ্যই হৃদয় জোকাৰি যাব আপোনাৰো। বিশেষভাৱে সক্ষম একমাত্ৰ ভনীয়েকক অনাথ আশ্ৰমলৈ আগবঢ়াই থবলৈ আহিছে তিনি ভাতৃ। ভাতৃয়ে বিদায় ক্ষণত মৰমৰ হাতখন বুলাইছে ভগ্নীৰ গাত, আৰু সেই সময়তেই হুক হুকাই কান্দি উঠিল অসহায় কণমানিজনীয়ে। এই দৃশ্য তেজপুৰৰ নৱপ্ৰভাত অনাথ আশ্ৰমৰ। AMB ঢেকিয়াজুলিৰ বেলচিৰিৰ পুতা পুতত ঘৰ এই চাৰি শিশুৰ। পিতৃ গণেশ ঘাটুৱাৰে প্ৰায় এবছৰ পূৰ্বে পাৰিবাৰিক কণ্ডলৰ বাবে আত্মহনন কৰে। তাৰ পিছত চাৰিটিকৈ শিশুক নিথৰুৱা কৰি পলায়ন কৰে মাতৃয়ে। এয়াই হৈছে কাহিনীৰ সূত্ৰপাত। আৰু তাৰ পিছত বিগত এবছৰে জ্যেষ্ঠ ভাতৃ 14 বছৰীয়া আকাশ ঘাটুৱাৰে, 12 বছৰীয়া ভগ্নী নিকিতা ঘাটুৱাৰ, 2 ভাতৃ 10 বছৰীয়া প্ৰণৱ ঘাটুৱাৰ আৰু 8 বছৰীয়া শিৱম ঘাটুৱাৰক লৈ চলাই গ'ল বছৰজোৰা জীৱন সংগ্ৰাম। এই জীৱন সংগ্ৰামত হাৰ নমনা জ্যেষ্ঠ ভাতৃ আকাশে অৱশেষত থিৰাং কৰিলে ভনীয়েকক তেজপুৰৰ অনাথ আশ্ৰমত ৰখাৰ। একেদৰেই 2 কনিষ্ঠ ভাতৃক শিঙৰিৰ পেহীয়েকৰ ঘৰত ৰাখিব আৰু নিজে থাকিব তেজপুৰৰ মাহীয়েকৰ ঘৰত। আৰু এনেদৰে 4 সহোদৰৰ বিচ্ছেদৰ এই দৃশ্যই চকু সেমেকাই তুলিছে সকলোৰে, আপোনাৰো হৃদয় জোকাৰিছে এই দৃশ্যই। একেলগে ডাঙৰ দীঘল হোৱা এই 4 ভাতৃ ভগ্নীৰ মাজত বিচ্ছেদৰ এটা করুণ কাহিনী। এই নিথৰুৱা 4 সন্তানে এই কম বয়সতে ভাগ ভাগ হবলগীয়া হল পৰিস্থিতিৰ, ভয়াবহ পৰিস্থিতিৰ সন্মুখীন হয়। কাৰণ পিতৃ আত্মহনন কৰিছে, মাতৃয়ে এৰি থৈ গৈছে 4 সন্তানক। গতিকে অনিশ্চিত ভৱিষ্যতৰ কথা ভাবিয়েই জ্যেষ্ঠ ভাতৃৰ সিদ্ধান্ত মৰ্মে এনেদৰে বিচ্ছেদ ঘটিল 4 সহোদৰৰ। আহিছোঁ মানে ভাইকেইটা গুচি যাব কাকিহঁতৰ ঘৰত, পেহীহঁতি লৈ যাব ভাইকেইটাক, তাতে বোলে দেখভাল কৰিব, আৰু মোক লৈ যাব ইয়াত হলজন কলনীত মাহীৰ ঘৰত লৈ যাব। মানে ভনীটোক মাহে মাহে আমি চাব আহিম। ইমান সৰু ল'ৰা, সিও যিটো ল'ৰাই দাঙি আনিছে তাৰ ভনীয়েকক, ভনীয়েকজনী 12 বছৰমান হ'ব, কিন্তু একদম সৰু হৈ আছে, তাই ডিজেবল হয়, আৰু ককায়েকটো 14 বছৰমান হ'ব চাগে দেই, আৰু লগত আৰু 2টা ভাইটি সিহঁতৰ, য'ত মাক দেউতাকৰ ডিউটি আছিলে
পিছত বাৰু তাৰ মুখেৰে গম পালোঁ দেউতাকে কিবা পাৰিবাৰিক হেৰিত ছুইচাইড কৰিলে। তাৰপিছত মাকে এৰি থৈ গুচি গ'ল। এগৰাকী মাকে কেনেকৈ এৰে আজিকালি, মোৰ সেইটোৱে খুব বেয়া লাগিছে, মানে কি ক'ম। এইকেইদিন যদি আপুনি উজনিলৈ আহে তেতিয়া ৰেলেৰে আহক, কাৰণ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহিলে বিধ্বস্ত হৈ পৰিব আপোনাৰ মৰমৰ গাড়ীখন। তেজপুৰৰ পৰা ডিব্ৰুগড়লৈ 1,12,00,000 টকীয়া অডি Q7 লৈ আহি ঘাইপথৰ গাঁতত পৰি ফাটিল 4টাকৈ চকা। ইমানে মনত দুখ পালোঁ যে ডিব্ৰুগড়ৰ বিশেষকৈ ৰাস্তাটো ইমানে বেয়া, মোৰ গোটেই গাড়ীখনৰ টায়াৰকেইটা এটা গাঁততে পৰি পেলাই ফাটি চিৰি শেষ হৈ গ'ল, 4 দিন নষ্ট হ'ল, যাৰ কাৰণে মই কলিকতাৰ পৰা টায়াৰ আনিবলগীয়া হ'ল। তাৰপৰা গুৱাহাটী পালে, গুৱাহাটীৰ পৰা তেজপুৰ আহি পালেহি, আজি তেজপুৰৰ পৰা শিৱসাগৰ মোৰ টায়াৰকেইটা লৈ পেলাই আহিলে। আৰু মই সকলোকে এইটোৱে অনুৰোধ জনাম, আপোনালোকে যদি মৰমৰ গাড়ীখন আছে তেতিয়াহ'লে আপোনাৰ মৰমৰ গাড়ীখন ডিব্ৰুগড়লৈ লৈ নাহিব এটলিষ্ট এইকেইদিনৰ ভিতৰত, যদি আহে ৰেলেদি অহা যোৱা কৰিব। মই চৰকাৰক এটাই অনুৰোধ জনাইছোঁ যে আপোনালোকে অসমৰ বৃহত্তৰ স্বাৰ্থৰ ক্ষেত্ৰত এই ৰাস্তাটো সোনকালে বনাই দিয়ক, অসমৰ লগতে ভাৰতবাসীৰ এটা আমাৰ অসমৰ সন্মানৰ কথা আছে। আৰু এনেদৰে আমি দেখুৱাই আহিছোঁ আপোনালোকক ৰাষ্ট্ৰীয় ঘাইপথৰ এই পুতৌজনক অৱস্থা। আৰু ৰাষ্ট্ৰীয় ঘাইপথ যেতিয়া পুখুৰীৰ দৰে হয় তেতিয়া উন্নয়নৰ ছবিখন বৰ দুখ লগা হয়। আপোনাৰো চাগৈ মনত পৰে মন্ত্ৰী বিধায়কে ডিঙিৰ শিৰ ফুলাই দিয়া উন্নয়নৰ ভাষণবোৰৰ কথা। ৰাজ্যত এতিয়া উন্নয়ন নধৰা হৈছেগৈ চাৰিওফালে। অসমৰ পৰিবহণৰ মেৰুদণ্ডত গাঁঠিয়ে গাঁঠিয়ে বি উজনিৰ পৰা নামনিলৈ ৰাজহাড়ৰ দৰে জুৰি আছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া বিশেষকৈ কোঙা। কাৰণ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ গাফিলতিত এতিয়া পচিবলৈ ধৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। প্ৰথমে চাওক কেইটামান দৃশ্য। দৃশ্য এক, স্থান মৰাণৰ তিলৈ। দৃশ্য দুই, স্থান শিৱসাগৰ। দৃশ্য তিনি, স্থান তিয়ক। দৃশ্য চাৰি, স্থান কলিয়াবৰ। পথত কি দেখিছে বহলাই কোৱাৰ প্ৰয়োজন নাই, হয়তো বানে সঘনে চাদেন ভিজিত দি থকা দেখি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে অদূৰ ভৱিষ্যতে নাও চলনৰ উপযোগী পথ নিৰ্মাণৰ খচৰা তৈয়াৰ কৰিছে। হয়তো এইবোৰ পুখুৰীত ৰাজ্যৰ মীন বিভাগৰ সৈতে যৌথ আঁচনি তৈয়াৰ কৰি মুনাফা ঘটাৰ চিন্তা চৰ্চা কৰিছে প্ৰাধিকৰণে, অথবা গাড়ীৰ ছাৰ্ভিচ চেণ্টাৰৰ সৈতে বুজাবুজি কৰি অসমত গাড়ী বিক্ৰী বৃদ্ধিৰ নতুন কৌশল ৰচিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। ফ'ৰ লেন সপোন দেখুৱাই ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া বিধে বিধে যাতনা ভোগাবলৈ সাজু ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ বিভাগ। কোমল ঠেকেচা, ব্ৰহ্ম ঠেকেচা, সকলো ধৰণৰ জুতি দিব পাৰে এইসমূহ পথে। এই ৰাষ্ট্ৰীয় ঘাইপথে ইতিমধ্যে বহুতৰে বাবে খুলি দিছে চিকিৎসালয়ৰ দুৱাৰ, বহুতৰ বাবে খুলি দিছে চিত্ৰগুপ্তৰ দুৱাৰ। আনফালে 4 লেন নিৰ্মাণৰ নামত পথ নিৰ্মাণ কৰ্তৃপক্ষৰ দায়বদ্ধহীন কাণ্ড। ইয়াৰ মাজত তথৈবছ NH-37 গুৱাহাটীৰ পৰা তিনিচুকীয়া ডিব্ৰুগড়লৈ NH-37 হৈ গ'লে NHIDCLয়ে আপোনাক যাত্ৰাৰ আনন্দ দিব পাৰেনে নাই তাৰ কোনো নিশ্চয়তা নাই, কিন্তু NHIDCLয়ে আপোনাৰ কঁকাল বিষৰ 100% নিশ্চিত গেৰাণ্টি যে দিব সেই বিষয়ত কোনো সন্দেহেই নাই। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম।